মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল স্মার্ট সার্ভিস। ফ্ৰেণ্ডছ, আজি আপোনালোক খুব ধুনীয়া 1 BHK এটা দেখাব গৈছোঁ আৰু যিটো আছে আপোনাৰ হাতিগাঁও এৰিয়াত গ্ৰাউণ্ড ফ্লোৰত। খুব ধুনীয়া আৰু ইয়াৰ ৰেণ্টটো ৰাখিছে অনলি 7000 ছিংগল ফেমিলিৰ কাৰণে নেগোচিয়েবল। আৰু এইটো আপোনাৰ মোৰ বেক চাইডে দেখিছে, এইটো ঘৰ হয় 1 BHK, খুব ধুনীয়া আৰু ফ্লোৰিংটো মাৰ্বল লগোৱা আছে। এই ঘৰটো ৰেণ্টত ল'বৰ কাৰণে আজিয়ে আমাৰ লগত যোগাযোগ কৰিব পাৰে, ডিছক্ৰিপশ্যনত দিছত মোৰ কণ্টেক্ট নম্বৰ আছে। আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে প্ৰথমবাৰৰ কাৰণে যে আমাৰ এই চেনেলটো দেখিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি ল'ব। চ' বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ। এইটো দেখিছে, এইটো বেডৰুম হয় কমপ্লিট। ইয়াতে সৰু এটা ৰুম আছে, ডাইনিং ৰুম বনাব পাৰে। টাইল চাইলছ লগোৱা আছে ফ্লৰত দেখিছে। আৰু ইয়াতে কিটচেনটো আছে দেখিছে। ফ্লোরটা মার্বলিং হয়, পানিটো ভাল, 24x7 রানিং ওয়াটার। এটা টয়লেট হয়, ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিয়ে আছিল। আশা কৰোঁ আপোনালোকে চালে আৰু আপোনালোকৰ বিশেষ কিবা প্ৰশ্ন থাকিলে মোক কমেণ্ট বক্সত জনাব পাৰে। মই 99% কমেণ্টৰ ৰিপ্লাই কৰি থাকোঁ আৰু আগলৈ খুব তেনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আহি আছে। চ' আপোনালোকে প্ৰথমবাৰৰ কাৰণে যদি চেনেলটোত আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আজিলৈকে আহোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত দেখা হ'ব। অ'কে, বাই বাই।